একত্ৰিছ ডিচেম্বৰ 2017। আমি ছয় বন্ধুৱে আৰম্ভ কৰিছিলোঁ যাত্ৰা নগাঁৱৰ পৰা হাফলঙলৈ বুলি। এই যাত্ৰাত আমি বহু মনোমোহা সৌন্দৰ্য, বহু মনোমোহা ঠাইৰ মাজেৰে আগবাঢ়িছিলোঁ। আৰু যাত্ৰা পথত আমি পাইছিলোঁ এটি সুৰংগ পথ, যি সুৰংগ পথ আছিল প্ৰায় 2 কিলোমিটাৰ দীঘল। এই সুৰংগ পথত আমি ফটো উঠিছিলোঁ। সন্ধ্যা আমি গৈছিলোঁ হাফলঙত হোৱা জুৰিমা ফেষ্টিভেললৈ। ত্ৰিশ তাৰিখ ৰাতিপুৱা আমি যাত্ৰা কৰিছিলোঁ ভূমিৰ পৰা প্ৰায় 6 কিলোমিটাৰ ওপৰত থকা এখনি গাঁও, যিখন গাঁৱৰ নাম আছিল চাম্পাৰ দিছা। পাহাৰৰ মুধচত থকা সেই ডিমাচা গাঁওখনিৰ স্মৃতিয়ে আমাক সদায় বিফল কৰি ৰাখিব। গাঁৱৰ মানুহখিনিৰ সৰলতা তথা প্ৰকৃতিক সুন্দৰ কৰি ৰখা সেই ব্যক্তিত্ব। আমি পাৰ কৰিছিলোঁ তাত এটি এতিয়াও পাহৰিব নোৱাৰো। Bossa, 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 bossa.
যাত্ৰা পথত আমি দেখা পাইছিলোঁ ষ্টোন মেড ডিমাছা ট্ৰেডিশ্যনেল হোম, যি আছিল অনুপম। মনত পৰিব হাফলঙৰ সেই সময়বোৰ, মনত পৰিব বন্ধুৰ সৈতে পাৰ কৰা সেই পাগল পাগল যেন লগা দিনবোৰ। দ্য জাৰ্ণি মাষ্ট গ' অন, উই লাভ উই কোন থাইমজে।